ছাত্ৰ ছাত্ৰীসকল তোমালোকে যদি বেংকত কেইবছৰমানৰ কাৰণে কেইটকামান টকা জমা ৰাখা তেন্তে পিছত যেতিয়া তোমালোকে টকাটো উলিয়াই আনিবা বেংকৰ পৰা তেতিয়া সেইখিনি টকাৰ উপৰিও তোমালোকক আৰু কেইটকামান এক্সট্ৰা বেংকে দিয়ে যিখিনি এক্সট্ৰা টকা দিয়ে সেইখিনিক কোৱা হয় সোত বুলি আৰু তোমালোকে যিখিনি টকা জমা কৰিবা আৰম্ভণিতে সেইখিনি কোৱা হয় মূলধন বুলি প্ৰিন্সিপাল এমাউণ্ট তোমালোকে যিমানখিনি টকা জমা কৰিবা আৰু যিমান সময়ৰ কাৰণে জমা কৰিবা সেইটোৰ ওপৰত ভিত্তি কৰিয়েই সোধটো বেংকে তোমালোকক দিয়ে ঠিক তেনেকৈ তোমালোকে যদি বেংকৰ পৰা লোন লোৱা বা টকা ধাৰে লোৱা আৰু পিছত যেতিয়া তোমালোকে ধাৰটো পৰিশোধ কৰিবা মানে বেংকক বেংকৰ টকাখিনি ঘূৰাই দিবা তেতিয়াও তোমালোকে সেই যিমানখিনি টকা লৈছিলা আৰম্ভণিতে সেইখিনি টকাৰ উপৰিও আৰু কেইটকামান এক্সট্ৰাকৈ ভৰিবলগীয়া হয় সেই এক্সট্ৰা টকাখিনিকে কোৱা হয় সোঁত বুলি যিটোক আমি ইংৰাজীত ইণ্টাৰেষ্ট বুলি কওঁ এশ টকাৰ এক বছৰৰ সোঁতক সৎ কৰা বছৰি সোঁতৰ হাৰ বা ৰেট অফ ইণ্টাৰেষ্ট বুলি কোৱা হয় মানে এশ টকাত যদি এক বছৰত পাঁচ টকাকৈ দিয়ে তোমালোকে এশ টকা যদি জমা কৰিছা আৰু এবছৰত যদি সেই টকাটোৰ ওপৰত পাঁচ টকাকৈ দিছে বেংকে তেন্তে সেই পাঁচ টকাটো হৈছে তোমালোকৰ শতকৰা বছৰি পাঁচ টকা সাৰ ইয়াত সোঁতৰ সাৰ হ'ব পাঁচ শতাংশ সোঁত দুই ধৰণৰ সৰল সোঁত যাক ছিম্পল ইণ্টাৰেষ্ট বুলি কয় আৰু মিশ্ৰ সোঁত বা কম্পাউণ্ড ইণ্টাৰেষ্ট প্ৰথমে আমি সৰল সোঁত কেনেকৈ উলিয়াই সেইটো শিকিম যেতিয়া কেৱল মূলধনৰ ওপৰতে সুত গণনা কৰা হয় তেতিয়া সেয়াক কোৱা হয় সৰল সুত বুলি চিম্পল ইণ্টাৰেষ্ট সৰল সোতক আমি এছ আই বুলি লিখিব পাৰোঁ এছ আই মানে হৈছে চিম্পেল ইণ্টাৰেষ্ট সৰল সোত উলিওৱা ফৰ্মুলা এটা আছে সেইটো মই লিখি দিছোঁ সেইটো হৈছে পি ইন্টু আৰ ইন্াই হাণ্ড্ৰেড য'ত পি মানে হৈছে মূলধন মানে যিমানখিনি টকা জমা কৰা হৈছে বা টকা ধাৰ লোৱা হৈছে সেইটো হৈছে মূলধনটো আৰ মানে হৈছে ৰেট অফ ইণ্টাৰেষ্ট মানে সোঁতৰ হাৰ আৰু টি মানে হৈছে টাইম সময় কিমান বছৰ এতিয়া সৰল সোত উলিওৱা ফৰ্মুলাটো তোমালোকে দেখিলা সেইটো হৈছে পি আৰ টি বাই হাণ্ড্ৰেড এতিয়া ইয়াৰ ওপৰত এটা অংক কৰি দেখুওৱা প্ৰশ্ন এটা মই লিখি থৈছোঁ শতকৰা বছৰি তিনি শতাংশ হাড়ে তিনিশ টকাৰ দুবছৰৰ সৰলসোদ নিৰ্ণয় কৰা তোমালোকে প্ৰশ্নটো বুজিবলৈ চেষ্টা কৰা শতকৰা বছৰি তিনি শতাংশ হাড়ে মানে এশ টকাত এবছৰত তিনি টকাকৈ দিছে আৰু মূলধনটো থোৱা হ'ল তিনিশ টকা দুই বছৰ সৰলসোদ নিৰ্ণয় কৰা এশ টকাত যদি এবছৰত এবছৰত এশ টকাত যদি তিনি টকাকৈ দি থাকে সোঁত তেতিয়াহ'লে তিনিশ টকাত দুই বছৰৰ কাৰণে সৰল সোঁতটো কিমান হ'ব আমি যিটো ফৰ্মুলা পাইছিলোঁ সেইটো সহায়তে আমি এই অংকটো কৰিম প্ৰশ্নটোত মূলধন দিয়া আছে তিনিশ টকা মূলধনটো আমি পি বুলি লিখিছোঁ পি মানে হৈছে প্ৰিঞ্চিপাল সোঁতৰ হাৰ আছে থ্ৰী সময় দিয়া আছে দুই বছৰ এতিয়া সৰল হোট ওলোৱাৰ ফৰ্মুলাটো যিহেতু আমি জানো সেইকাৰণে এতিয়া সৰল হোটৰ ফৰ্মুলাটো লিখি ল'লোঁ আৰু এই ফৰ্মুলাটোতে এতিয়া আমি মানবোৰ বহুৱাই দিম পিৰ ঠাইত আমি লিখি দিম তিনিশ টকা আঁৰৰ মানটো আছে তোমালোকৰ তিনি আঁৰৰ মান দিয়া আছে তিনি সময় দিয়া আছে দুই বছৰ এশৰে হৰণ কৰি দিলোঁ এয়া কাটি দিলোঁ দুটা শূন্য আৰু দুটা শূন্য এতিয়া ইয়াত যিবোৰ বাকী আছে সেইবোৰ পূৰণ কৰি দিবা তিনি তিনি আৰু দুই এয়া আমি পালোঁ ওঠৰ শতকৰা বছৰি তিনি শতাংশ হাৰে তিনিশ টকাৰ দুই বছৰ সৰলসোদ নিৰ্ণয় কৰা এইটো আছিলে আমাৰ প্ৰশ্নটো তাৰমানে ইয়াত আমাৰ সৰল সোধ পালোঁ আমি ওঠৰ টকা তিনিশ টকা দুই বছৰৰ কাৰণে তিনি শতাংশ হাৰে যদি দিয়া হয় তেতিয়া তাত সৰল সোধটো হয় আমাৰ ওঠৰ টকা